সকলকে পুনৰবাৰ স্বাগতম জনাইছো। আৰু আজি থাম্বনেলটো দেখি নিশ্চয় গম পাইছে আজি ভিডিওটো কিহৰ ওপৰত হবলৈ গৈ আছে। ইয়েছ, আজি মই খাম জলো চিপ্স। মানে এইটো মই অনা আহি পোৱা দিন হ'ল, এইটো মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত আৰু আহি পোৱা আজি চাগে প্ৰায় 8 দিনমান হ'ল, কিন্তু মই ভিডিঅ'টো বনাম বনামকৈ মানে থাকি গৈছে। আৰু আজি এইটো ভিডিঅ' বনাওঁতে মানে মোক অলপ উৎসাহ যোগাবলৈ আৰু মানে অলপ সাহস দিবলৈ আহিছে আমাৰ মৰ্তুজা। আহ দেখা এটা দি দে। এফালে মোৰ ভাইটি হয়, ই মানে অলপ সাহস দিবলৈ আহিছে মানে, আর ই মানে একবার জ্বলা খাব নয়। মই পাৰো অলপ চলপ জ্বলা খাবলৈ, কিন্তু জল চিপ্স মানে জল চিপ্স মই গোটেইটো খাব পাৰিম নে নোৱাৰিম মানে সেইটো মোৰ নিজৰ ওপৰত একো ভৰসা নাই। আৰু মই মানে এইটো লৈ আজি মই যে চেলেঞ্জ কৰিম, চেলেঞ্জ মানে বেলেগৰ লগত নহয় নিজে নিজৰ লগত চেলেঞ্জ কৰিম। মানে এইটো জল চিপ্সটো খাই পিনে মই ৰম পূৰা 5 মিনিট সময়, নাজানো ৰব পাৰিম নে নোৱাৰিম। আৰু যদি নোৱাৰোঁ তাৰ মাজত মই এইফালে লৈছোঁ গাখীৰ আৰু এইফালে এইখিনি লৈছোঁ ক্ৰীম। মানে যদি জ্বলা সহ্য কৰিব নোৱাৰো তেতিয়া খাই দিম আৰু, আৰু যদি পাৰো মোতকৈ মহান কোনো নাই। আৰু এতিয়া মই এইটো খুলিম, খুলিব নাজানো ভালকৈ, মোক এতিয়া মৰ্তুজাই শিকাইছে এনেকৈ কৰি টানি দিব, নহ'লে মানুহৰ আগত লাজ পাব হেনো বোলে, পূৰা খুলি দিলে লাজ পাব বুলি কৈছে মানুহৰ আগত। আৰু এতিয়া এইটো খুলিম, দুটা পেকেট এইটো জল চিপ্স। আৰু ইয়াত যে বহুত কিবা কিবি লিখা থাকে, এনি লাষ্ট ৱৰ্ডছ একো ক'বলগীয়া নাই, মই মৰো নে যি। আৰু যিসকল মানুহে মোক বহুত বেছি ভাল পায় প্লিজ এইটো মানে ভিডিঅ' স্কিপ কৰি দিব, মানে হয়তো চাব নোৱাৰিব পাৰে দুখত। আৰু মানে আৰু ইয়াত যে বহুতখিনি কিবা কিবি লিখা থাকে মই পাইছিলোঁ বাৰু যেতিয়া এইটো আনিছিলোঁ, যে হয়তো ফালি দিলোঁ বাৰু, হ'ব দেই মই দেখাই দিছোঁ। আৰু ইয়াৰ আৰু এটা পাৰ্ট হয়তো মানে যিসকল লোক যে বহুত বেছি চেঞ্চিটিভ ন তেওঁ, চৰি এইটো কেমেৰা আগত আহি গৈছে, যিসকল লোক মানে বহুত বেছি চেঞ্চিটিভ তেওঁলোকক মানে এইটো বস্তু পূৰা এভইড কৰিব কৈছে। আৰু তাতে আৰু যিসকল লোকে মানে মেডিকেল কণ্ডিশ্যন আৰু যিসকলৰ মানে কিবা ট্ৰিটমেণ্ট কৰি আছে মেডিকেলত বা কিবা কিবি, তেওঁলোকে এইটো খাব মনা কৰিছে। আৰু প্ৰেগনেণ্ট আৰু যিসকল লোক প্ৰেগনেণ্ট মানে প্ৰেগনেণ্ট লেডিসকলক এইটো খাবলৈ মনা কৰিছে। আৰু তাৰপাছত আৰু এইটো বস্তু ডাইৰেক্ট হাতেৰে চুব মনা কৰিছে, আৰু যদি চুৱেও এইটো বস্তু মানে এইটো জল চিপ্ছটো চোৱাৰ পাছত ডাইৰেক্ট মানে চকুলে হাত বা মানে বডি পাৰ্টছত মানে চুবলৈ মনা কৰিছে, কাৰণ বহুত বেছি পুৰিব। আৰু ইয়াত কি কি ইনগ্ৰিডিয়েণ্টছ দিয়া আছে ইয়াত লিখা আছে, আৰু অসমৰ পৰা মানে ইয়াত ভোট জলকীয়া এড কৰা হৈছে। আৰু যিহেতু আমি জানো যে অসমৰ ভোট জলকীয়াটো মানে অসমত মানে চবতকৈ বেছি জ্বলা, আৰু বহুত কিবা কিবি দিয়া আছে। তো এতিয়া মই এইটো বস্তু ষ্টাৰ্ট কৰিম, খুলিম এতিয়া। মই আগত মানে এইটো ট্ৰাই কৰি পাইছোঁ অকণমান মামাহঁতৰ ঘৰত, মোৰ কাজিন আৰু মই খাইছিলোঁ চাগে 40-50, 40-60 এনেকৈ কৰি পিনে খাইছিলোঁ, কিন্তু আজি মই গোটেইটো খাম এইটো। খুলিব পৰা নাই, অঁ পাইছোঁ কি বহুতৰ ভিডিঅ'ত মই দেখোঁ যে জল চিপ্ছখন মানে ভাঙি আহে, টুকুৰা টুকুৰকৈ আহে মানে 2-3 পাৰ্টছত আহে, ভাঙি যায় মানে আহোঁতে আচলতে, কিন্তু মই চাগে মানে বিৰাট লাকি, তো মোৰ জল চিপ্ছত মানে একো দাগ লাগি অহা নাই। এইখন দেখাই দিছোঁ মই, আৰু এতিয়া মই এখন খাম। মানে গোটেইখন ব্লেকত যে মানে ইমানেই বেছি জ্বলা আছে, গোটেইখন একদম ৰেড হৈ আছে, আৰু গোন্ধ যিটো ল'বি নি, গোন্ধটো অকণমান ল চাই দিবা, যিটো মানে গোন্ধ তাৰ মানে হাই ফাই গোন্ধ, মানে একদম বহুত জ্বলা, মানে ইয়াৰ মানে গোন্ধতে গম পোৱা গৈছে।
আমি এটা খাম আৰু মোৰ এটা ৰুমাল নাই মই মৰ্টুগা ৰুমাল এখন আছে মই এখন ল'ম দে ৰুমালখন দে মানে মই জানো মোৰ বহুত বেছি যেতিয়া জ্বলা লাগিব মোৰ চকু পানী ওলাওক বা নোলাওক মোৰ নাকৰ পানী লগালক ওলাব মানে তো চবে মানে খাওঁ তেতিয়াহ'লে আৰু টাইমাৰ টাইমাৰ 5 মিনিটৰ টাইমাৰ দিম না ফোনতে দিয়ে তেতিয়া মই কেমেৰাত দেখাব পাৰিম বহুত ভয় লাগিছে সঁচাকৈ অ'কে চ' টাইমাৰ টাইমাৰটো অফ কৰি দিয়ক খাই গেলি লওঁ তাৰপিছত টাইমাৰ বুলি ফোনত দি দিওঁ টাইমাৰটো তই দেখাই থৈ আহিবি আঙুলি ক'লা হৈ গৈছে মানে আৰু এতিয়া মোক খাই হৈ গ'ল এইটো টাইমাৰ ষ্টাৰ্ট হৈছে খুলি দিওঁ হাতৰ কেনেকুৱা বহুত জ্বলা মায়ে চাইডৰ পৰা চাই আছে গালি পাৰি আছে চাইডৰ পৰা বহুত ভাল কৰিছ বোলে ইমান জ্বলা খায় কমন কমন পাৰিব বেছি নাই অকল 4 মিনিট অকল 4 মিনিট 1 মিনিট হৈছে কিমান দেখো মোৰ অৱস্থা বেয়া হৈ গৈছে গাইজ মানে কি ফিল হৈছে মই বুজাব নোৱাৰোঁ মানে জলকীয়া খাই বহুত বেছি ভাল পাওঁ কিন্তু জ্বলা চিপ্ছৰ সমান জ্বলা ক'তো নাই
তিনি মিনিট হয়েছে সি মানে জল চিপসর গন্ধটা পায় সি কাহি গেছে কি অবস্থা হব আজি মই নিজে নাজানো বহুত পেট বিষাব মোৰ আজি পাঁচ মিনিট হওক জলদি মই খাওঁ মানে এইবিলাক নোৱাৰিছোঁ আৰু সহ্য কৰিবলৈ চাৰি মিনিট তেত্ৰিছ ছেকেণ্ড হৈছে অকণমান দেৰি আছে গাইজ আমি লগাইছিলোঁ পাঁচ মিনিটৰ টাইমাৰ এইফালে হ'ল পাঁচ মিনিট ষোল্ল ছেকেণ্ড হ'ল মানে চেলেঞ্জটো পূৰা কমপ্লিট হৈ গ'ল নিজে নিজৰ লগত জিকিছোঁ টাইম পূৰা কমপ্লিট হৈ গ'ল আৰু এতিয়া মই খাম এইবিলাক টাইম আপ মানে পূৰা জিকি গ'লোঁ মই মোৰ মানে ভিডিঅ' ষ্টাৰ্ট কৰাৰ আগতে মোৰ ভিডিঅ' ষ্টাৰ্ট কৰাৰ আগতে মানে তাক খাব দিছিলোঁ ক্ৰীম গাখীৰ খাওঁ এতিয়া ক্ৰীম খতম ক্ৰীম খাই খতম হৈ গ'ল কিন্তু মোৰ জ্বলাটো নাই কমা গাখীৰখিনিও মানে অলপ আগত গৰম কৰা হয় ইয়াৰ গৰমটো লাগি আছে যে বেছি মানে জ্বলাটো লাগি গৈছে খতম হৈ গ'ল আৰু গাখীৰ লাগিয়ে আছে আৰু ভাবিছোঁ এইটো ভিডিঅ' মই ইমানতে শেষ কৰি দিওঁ আৰু মোৰ সঁচাকৈ মোৰ মানে অৱস্থা বেয়া হৈ গৈছে আৰু যদি চাই ভাল পালে দেন প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব কাৰণ এইটো চৰি মাজতে কাৰেণ্ট গুচি গৈছিলে মোৰ কথাকেইটা কৈ থকাৰ মাজতে মানে ইনভাৰ্টাৰ চুইচটো অফ কৰি থোৱা আছিলে আৰু এতিয়া চুইচটো অন কৰিলে আৰু মই কি কৈ আছিলোঁ মানে যদি এইটো ভিডিঅ' চাই ভাল পালে দেন প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি ভাল পোৱাও নাই দেন প্লিজ মানে স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাব এইখিনি কষ্ট মানে অকল আপোনালোকৰ কাৰণে কৰিছোঁ এইফালে আমাৰ মৰ্তুজা মানে একদম মোৰ ছাপৰ্টত মানে বহি আছোঁ সিহঁতৰ মানে কালি পৰহিৰ পৰা কৈ আছে য়াস্মিন বাই আপুনি পাৰিব মানে ফাইনেলি মই পাৰিলোঁ বাৰু
কংগ্রেচুলেশন থ্যাংক ইউ মানে হসাকে মনটো বহুত ভাল লাগিছে মানে চ্যালেঞ্জটো মই কমপ্লিট কৰিব পাৰিলো আৰু হেয়াই যদি আপোনালোকে চাই ভাল পালে দেন প্লিজ লাইক কমেন্ট কৰিব মানে আৰু যদি এনেকুৱা টাইপৰ ভিডিও আগলে আৰু বিচাৰি তেতিয়াহ'লে প্লিজ মোক কমেণ্ট ছেকশ্যনত জনাব চেলেঞ্জ ভিডিও লাগে বা বেলেগ ধৰণৰ যদি কিবা চেলেঞ্জ ভিডিও লাগে আপোনালোকে যদি কিবা চাবলৈ বিচাৰে তেতিয়াহ'লে মোক ক'ব মই আপোনালোকৰ বাবে সেইটো হাত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম যিমানখিনিলৈকে পাৰোঁ আৰু সেয়াই আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চায় কিন্তু চেনেলটো মানে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব মনটো তেতিয়া সেয়াই আৰু এতিয়া মুখৰ পুৰণিটো অলপ কমিছে মানে কিন্তু পেটত বহুত পৰিছে এতিয়া সেইকাৰণে এইটো ভিডিঅ' মই ইমানতে শেষ কৰি দিওঁ